নমস্কাৰ, মোৰ নাম বৰ্ণালী। মই আজি বনাম তৰবুজৰ চৰবত। এয়া মই তৰবুজ লৈছোঁ, কলা নিমখ লৈছোঁ, চেনি লৈছোঁ, এয়া মই নেমুৰ ৰস লৈছোঁ আৰু মই পদিনা পাত লৈছোঁ। ইয়াত এটা মিক্সাৰ জাৰ লৈছোঁ, লৈ ইয়াত মই দিম এতিয়া তৰবুজ, এয়া নেমুৰ ৰস, এয়া চেনি এচামুচ, কলা নিমখ এচামুচ আৰু ইয়াত পদিনা পাত, এয়া 6-7টামান পদিনা পাত। মই এইখিনি ভালদৰে এতিয়া গ্ৰাইণ্ড কৰি ল'ম। এয়া মই এইখিনি গোটেইখিনি বস্তু এয়া মই গোটেইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ। লৈ ইয়াত মই এখন লৈছোঁ চেকেনা আৰু এটা বাউল লৈছোঁ। ইয়াত মই এতিয়া ঢালি দিম এইখিনি। এয়া মোৰ ৰেডি হৈ গ'ল তৰবুজৰ চৰবত। এয়া তৰবুজৰ চৰবত ৰেডি। মই বনোৱা তৰবুজৰ চৰবত খাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকেও বনাই খায়। যদি ভাল লাগে তেনেহ'লে মোৰ চেনেল লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ফ্ৰেণ্ড, বাই ফ্ৰেণ্ড।